নমস্কাৰ, স্বাগতম জনাইছোঁ কস্ত্ৰী চুপীয়া চেনেললৈ। আৰু আজি হ'ল শনিবাৰ, পৰিছে ফৰ্থ ছেটাৰডে, আৰু আমি সকলোখিনি ওলাই আহিছোঁ তিনিটা অকণমান ফুৰিবলৈ। আমি গৈ আছোঁ এই কাজিৰঙা বুঢ়াপাহাৰৰ মাজেৰে, কাজিৰঙা নেশ্যনেল পাৰ্ক, আৰু আমি গৈ আছোঁ দুৰ্গাপুৰ অৰ্কিড পাৰ্কত এপাক দি আহোঁ বুলি। পাইছোঁ ইয়াত দুৰ্গাপুৰৰ মেইন গেট অৰ্কিড পাৰ্ক, গেট পাৰ হৈ গৈ আছোঁ আমি অৰ্কিড পাৰ্কৰ ফালে। আমি অৰ্কিড পাৰ্কত সোমোৱা মানে সোমাই ৰাস্তাৰ কাষতে মানে গেটৰ বাহিৰতে মানে বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট বুলি ক'ব লাগিব, কাপোৰ কানি, বিভিন্ন মানে লোকেল এনেকুৱা ধৰণৰ মানে ট্ৰেডিশ্যনেল ড্ৰেছ আৰু বাঁহ বেতৰ কাৰুকাৰ্যৰে ভৰি থকা দোকানসমূহ আছে গেটৰ বাহিৰত। আৰু তাৰ অকণমান পাৰ হৈ পাওঁ আমি এয়া টিকট ঘৰ। টিকট ঘৰত এয়া আমাৰ কস্তুৰী দেউতাক আৰু কস্তুৰী টিকট কৰিছে। টিকেটৰ মূল্য বেছি নহয়, মাত্ৰ ক'ব লাগিব মাত্ৰ আমাৰ স্থানীয় যিবোৰ মানুহ আছে তেওঁলোকৰ বাবে হ'ল 70 ৰুপিজ পাৰ পাৰ্চন। দুই কাষে বহুত ধুনীয়া ধুনীয়া ফুলি আছে, মেৰিগ'ল্ড আৰু একেবিধৰ নহয়, বিভিন্ন ধৰণৰ আছে ফুলবোৰ চাগে, হ'ব জানো। আৰু এইফালে আমাৰ কস্তুৰী আৰু কস্তুৰী পাপা, ঐ এইজোপা বৰ ধুনীয়া লাগিছে ন, ঐ এইখিনি মেৰিগ'ল্ড, য়েল্ল' কালাৰটো, অৰেঞ্জ কালাৰ, য়েল্ল' কালাৰ মেৰিগ'ল্ড, অৰেঞ্জ, ঐ এইটো য়েল্ল', এইটো অৰেঞ্জ আৰু এইটো পিংক, আমি পড়ে আর এমনি পড়ে এইখিনি ইমান ভাল লাগিছে কিন্তু, ঐ এনেকৈ কৈছে নি ফুলকেইটা, আমাৰ কস্তুৰী ফটো উঠিছে, ইয়াত দেউতাকে ফটো মাৰিছে, ধুনীয়াকৈ পজ এটা দিয়া পাপালৈ চাই পেলাই। আৰু ইয়াৰ আৰম্ভ হৈছে কাৰ্বি বেম্বো ডান্স, অকণমান চাওঁ আমি। ভাষাত কোৱা হয় বয়ন শিল্পৰ নাচ, পবুৱা কটাৰ নাচ। আৰু কি ধৰণে মিচিং গাভৰুসকলে ঘৰতে নিজৰ কাপোৰ নিজে তৈয়াৰ কৰি লয় বা সূতা কাটে, সেই দৃশ্যটিৰ কিছু আভাস পাব এই লোকনাচটিৰ জৰিয়তে। Oh, God, don't let go.
Buli kolah dan nanti kami matro orkid kini asal beli habuk itu orkid noyat berbeda dona pula sese bonsai ya bonsai hoy, aru merigoldo berbeda bahagor berbeda dona pula ya pula sese, aru nade kiri ulah kaya bos tu asal ya sabole dan nanti mana zikini kami akan kura nasi lo ekini bohut kini dekhi suya, oh kori jog dogos sese, aru kaktus sese berbeda dona kaktus, kami hokol kini saya mana hekor bunuai lo Bibinya orang kido, full bu dekhi, gos bon bu dekhi, hozite ulahe bolo moni nazar, kintu ulahe bolo gyal, aru si hokala samuli episode hambono din dulu aja bu, hokolo kini dunia ke sahe bu bayi bu, ada hari ke kuriah bu nilake. Bayi kisna kosya. Ah, bayi kisna no. Jukan di bayi
itu hibo jota bole no itu phule ne pat ne dhoyo pane itu hei no jano hibo jota boli koise hoy ami je makhiloti ne dekhloti hei tu je makhiloti hibo jota solwa bhagat itu aru itu kunjolota si bhai no tu nora bogori ene koine kukura thengia এপলে ধুনিয়া ব্যবস্থা আছে বাথরুম ল্যাট্রিন যা যা লাগে আমা এটা কষ্টই লাগিছে পেশাব করিব ইয়াত হলে ইয়া বিভিন্ন ধৰণৰ কেকটাছ হয় নামবো সবৰে ঢালকে দিয়া নাই কিন্তু এটো বহুত ধুনীয়া দেখি বলে কেকটাছটো ঠিক আছে ইয়া কেকটাছ ইয়া বহুত লেখত থাকি এটি সুন্দৰ বিজুগী পাছত ভাল লাগিব এটো হল মন মন কেকটাছ নামটো লিখা আছে কিন্তু এইকিটা কোৱা নাই কি আৰু এটা গম পালো এটো বিভা তেল নেকি বুলি কয় ওপৰ দেখো অ এটো ডাঙৰ আজি ইয়া সবৰে নামবো দিয়া নাই Melo kaktas, melo, melo. Ini kita emang hal lagi sih dikibul ya? Ini kita emang pirong-pirong hal lagi sih kita? Dikibul lah horu susah tuh. Apa? Kaktas tuh kena kuah gol. Kena kuah gol kuah aku? Hah? Kena kuah. Dekat bikin hiba. আৰু এটা আমি হামৰনি মাইলো ইয়াতে আজি টাইমটো অকমান কম হৈছে অথাত আহি পলাই অকমান হুমালি নহি তককে তাই হাজা কৰি দিও যেতিয়া কোৱা হতে মালি হুমালি লাগি মালু বাহৰ হয় লৈ কৈছে পিনি লোৱা দেই